মহানগরীত পুনৰ ফুটিল পানীৰ পাইপ গুৱাহাটী ক্লাবত পাইপ ফুটি হোৰা হোৰে ওলাইছে পানী এই পৰ্যন্ত হহ লিটাৰ পানীৰ অপচয় এফালে খোৱা পানীৰ বাবে হাহাকাৰ আৰু আনফালে এনেদৰে মহানগৰীৰ মাজমজিয়াতে পানীৰ অপচয় আমি কে দৃশ্য আপোনাক দেখুৱাইছো পানীৰ পাইপ ফুটিছে পুনৰবাৰ গুৱাহাটী মহানগৰীত এবাৰ গুৱাহাটী ক্লাবত ইয়া পাইপ ফুটি হোৰা হোৰে ওলাইছে পানী এক প্ৰকাৰ জলমগ্ন হৈ পৰিছে সমগ্র অঞ্চলটো এক প্ৰকাৰ যাতায়াতৰ ক্ষেত্ৰত সমস্যাৰ সন্মুখীন হ'ব লগা হৈছে এই পৰ্যন্ত হহ লিটাৰ পানীৰ অপচয় হৈছে অঞ্চলটোত আনফালে এনেদৰে মহানগৰীৰ মাছমজিয়াত হৈছে পানীৰ অপচয়।